ধান্দাজ আপোনাৰ আঙুলিটো অঁ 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 তেনেকে আঙুলিটো মেলি দিব লাগিব, পাইছো দেই। আকাশখন পুৰা উঠি গৈছে, ইমান মজা লাগিছে আজি ভাইটিৰ লগত ফুৰি। হয় হয় কৃষ্ণ কৃষ্ণ ভগৱন্তৰ লীলা, কেনেকে মিলাইছে ওপৰলৈ, ভগৱন্তে মিলাব নহয়, ভগৱন্ত মিলাব, কৃষ্ণ নামঘৰ পালোহি, নামঘৰ পালোহি, কৃষ্ণ নাৰ্চাৰী নেকি, নাৰ্চাৰী কৃষ্ণ কৃষ্ণ প্ৰভু কৃষ্ণ, আপোনালোকৰ নামঘৰ ফটিকাছোৱা, ফটিকাছোৱা ভৱৰীয়া, দুজোপা আৰু এজোপা আছিলে, তিনিজোপা আছিলে, এইকেইটা এইজোপাও কিমান দিনৰ গছ কোনো নাজানে, ওপৰ ওপৰ সকলো নাজানে, কোনেও নাজানে কিমান বৰগছ আছিলে, জৰি গছ, আঁহত গছ এজোপা আছিলে, ইয়াত আমি স্কুল পাওঁতে একদম জয়ালে দেখ, বিয়াখনৰ পেণ্ডেলটো তুলি লৈ যাম দেই, ককাইদেউ ঘৰ হে আহিম পাছত আহিম, ল'ৰাৰ বিয়া নে ছোৱালী বিয়া, ছোৱালী গ'ল আগতে পলালে, আজি তাৰমানে সেই নিয়মটো কৰিছে, কথাখিনি অকণমান তুলিছে দেই, ঘড়ীটো ফাষ্ট আছে নেকি বাৰু, এই বেছি দূৰ নাপালোহি, সত্ৰখনৰ ওচৰতে দুফালে দুটা আছে, এইফালে আছে মন্দিৰ, সিফালে আছে নামঘৰ, পালোহি মোৰ ঘৰ, গাড়ী এখন আহিছে যাব দিছে, এটা ৰখাই দিলে হৈ যাব, চাই দিলে নালাগে, ইমান দূৰ লাইন বহি ফেলে ৰাখি থোৱা নে, কোনটো ঘৰ আপোনাৰ, এইটো এইফালৰটো, এইটো না, হয় নাই কৰিব পৰা নাই, ভাইটি কৰিব নালাগে না, ঘৰ আছে না আপোনাৰ, ঘৰৰ ওপৰত ছাদখন আছেতো, ওপৰত থকা মানে ঘৰ, জীয়াই থকা মানে মানুহ, হয় আপুনি কবনি বডি নাই বুলি, কেনে জীয়াই থকা মানে যাৰ উখা নিখাজ লাগি আছে, চাওঁ দিয়ক, যাৰ উশাহ লাগি আছে সেইজনে জীৱন্ত মানুহ,